মাজত মাত্ৰ কেইটামান দিন হয় আপোনালোকে ভিডিঅ' থামিলাও টাইটেল দেখি নিশ্চয় গম পাইছে ভিডিঅ'টো কেনেধৰণৰ হ'বলৈ গৈ আছে চ' আছামিছ ব্লগৰ ক্ৰিয়েটিভ চেনেলৰ নতুন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আশা কৰিছোঁ নিশ্চয় আপোনালোক সকলো ভালে আছে মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা আঁচনি ফৰ্ম যিহেতু আপোনালোকে পালে হয়তো নিশ্চয় আপোনালোকে দুই একে ফৰ্ম ফিল আপো কৰিছে তো তেনেক্ষেত্ৰত আপোনালোকে ইয়াৰ আগৰ ভিডিঅ'টোত বহুতে কমেণ্টৰ জৰিয়তে সুধি আছিলে যদি ফৰ্মখন ভুল হয় তেনেহ'লে কি হ'ব ৰিজেক্ট হ'ব নেকি বা আপোনালোকৰ নথি পত্ৰ কি কি লাগিব আৰু আপোনালোকে সুধি আছিলে যে অমিত বিষয় ফটো কেনেকুৱা ধৰণৰ দিব লাগিব আৰু লগতে আপোনালোকে সুধি আছিলে যে সংকল্প পত্ৰত সাক্ষী চহি কাৰ লাগিব এই সকলোখিনি কথা আজিৰ ভিডিঅ'টোত ভালদৰে আলোচনা কৰিম ভিডিঅ'টো আপোনালোকে অলপ স্ক্ৰীপ নকৰাকৈ শেষলৈকে চাওক আৰু শেষলৈকে চাব বুলি আশা কৰিছোঁ আৰু শেষত আপোনালোকে ভিডিঅ'টো চাই কেনে পালে সুন্দৰভাৱে কমেণ্ট এটা কৰি জনোৱাৰ লগতে আপোনালোকক এইখিনিতে এটা অনুৰোধ কৰিম যদি মোৰ চেনেলটোলৈ আপোনালোক নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে কাষতে থকা বেল লাইকনটো প্ৰেছ কৰি অল কৰি থ'ব যাতে নতুন ভিডিঅ' দিয়াৰ লগে লগে আপোনালোকে আগতীয়াকৈ চাবলৈ পায় তো এতিয়া যিহেতু মাননীয় মুখ্যমন্ত্ৰী মহোদয় ঘোষণা কৰিলে যে এই যি মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা আঁচনি ফৰ্ম জমা দিয়াৰ তাৰিখ আপোনালোকে গমেই পালে চাৰি পাঁচ ছয় মাৰ্চত ত' আপোনালোকৰ নিজৰ নিজৰ জিলা যেতিয়া আপোনালোকৰ সেইটো আপোনালোকৰ তাৰিখ পৰিব সেইটোৱে লাগে চাৰি তাৰিখে হওক পাঁচ তাৰিখে হওক ছয় তাৰিখে হওক সেই নিৰ্দিষ্ট তাৰিখতে আপোনালোকে ফৰ্ম জমা দিব লাগিব যদি আপোনালোকে কিবা কাৰণত ফৰ্মখন জমা দিয়াত পলম হ'ল বা আপোনালোকে সেইখিনি সেইদিনা সময়ত ঘট নাই তেতিয়া কিন্তু আপোনালোকৰ সেই চাৰি তাৰিখটো ধৰি লওক আপোনালোকৰ নিজৰ জিলাত দিছিলে কিন্তু পিছ তাৰিখে আপোনালোকে পিছৰ দিনাখনে আপোনালোকে ফৰ্ম জমা দিব নোৱাৰিব চ' সেইবাবে এইকেইদিন আপোনালোকে অতি সাৱধানেৰে সেইখিনি কথা মন কৰিব যাতে আপোনালোকৰ এই ফৰ্ম জমা দিয়াৰ কোনো ধৰণৰ আপোনালোকৰ বিসংগতি নহয় তো এতিয়া আহিছোঁ আপোনালোকে বহুতে সুধি আছিলে যে ডকুমেণ্ট কি কি লাগিব ডকুমেণ্ট আপোনালোকে এটা কথা মন কৰিব সদায় প্ৰথম প্ৰথম আধাৰ কাৰ্ডটো আপোনালোকৰ লাগিবই বৰ্তমান যিহেতু আপোনালোকে গম পায় যিকোনো ধৰণৰ আঁচনি হওক বা যিয়ে নহওক আপোনালোকে কামটো কৰিবলৈ যাওঁতে আপোনালোকৰ আধাৰ কাৰ্ডটোৰ প্ৰয়োজন হয়েই তো প্ৰথম প্ৰথম আপোনালোকৰ ডকুমেণ্টৰ ক্ষেত্ৰত আহিলে আপোনালোকৰ আধাৰ কাৰ্ডটো তো আধাৰ কাৰ্ডটো লাগিব আৰু দ্বিতীয়তে আপোনালোকৰ লাগিব বেংক অফ পাছবুক বেংক অফ পাছবুকটো মানে কি আপোনালোকে আপোনালোকে গমে পায় এই যি মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা আঁচনি যি দহ হাজাৰকৈ টকা দিব সেইটো আপোনালোকৰ গোটৰ মহিলাসকলক দিব আৰু এইখিনিতে আপোনালোকে সেইটো জানি লওক গোটৰ মহিলাসকলক দিবহে হয় আপোনালোকৰ গোটৰ একাউণ্টত আপোনালোকৰ সেই পইচাটো নোসোমায় চ' সেইবাবে আপোনালোকে কি কৰিব লগা হৈছে ব্যক্তিগত আপোনালোকৰ নিজৰ একাউণ্ট নম্বৰ দিব লগা হৈছে ডাইৰেক্ট আপোনালোকৰ ডি বি টিৰ যোগেদি সেই দহ হাজাৰ টকাটো সোমাব চ' সেইবাবে আপোনালোকৰ যি আপোনালোকৰ বেংক অফ পাছবুকৰ ফ্ৰণ্ট চাইট আছে আপোনালোকে জেৰাছ কৰি দিব লাগিব তো আপোনালোকৰ আহি গ'ল আধাৰ কাৰ্ড হ'ল বেংক অফ পাছবুক হ'ল আৰু তৃতীয়তে তৃতীয়তে এটা কথা নিশ্চয় আপোনালোকৰ ফৰ্মখনৰ দ্বিতীয় পেজত আপোনালোকে মন কৰিছে তাত নেকি আপোনালোকৰ ভোটাৰ কাৰ্ডৰ নম্বৰটো দিব লগা হৈছে ভোটৰ কাৰ্ডৰ নম্বৰ দিব লগা হৈছে ভোটৰ কাৰ্ডৰ কেন্দ্ৰ ভোট ভোট কেন্দ্ৰৰ নম্বৰ আপোনালোকৰ ভোট ক'ত হয় ভোট কেন্দ্ৰৰ নাম এই সকলোখিনি দিব লগা হৈছে চ' সেইবাবে আপোনালোকে তৃতীয়তে আহিলে আপোনালোকৰ আপোনালোকৰ ভোটৰ কাৰ্ডটো আপোনালোকে ফৰ্মখন জমা দিয়াৰ ক্ষেত্ৰত হয়তো আপোনালোকৰ এইখিনি আপোনালোকৰ ভোটাৰ কাৰ্ডটো জেৰছ কপি নিবিচাৰিব পাৰে কিন্তু আপোনালোকৰ নথি পত্ৰৰ ক্ষেত্ৰত আপোনালোকৰ লাগি গ'ল যিহেতু ফৰ্মখন ফিল আপ কৰিবলৈ সেইখিনি লাগিবই আপোনালোকে লাগি গ'ল আধাৰ কাৰ্ড বেংক পাছবুক ভোটৰ কাৰ্ড আৰু আপোনালোকে যে এই দহ হেজাৰ টকাটো ল'ব এই দহ হেজাৰ টকাটো কি কাৰণে ল'ব আপোনালোকে কিছুমানে ছাগলী পালন গাহৰি পালন কুকুৰা পালন তো সেইবাবে আপোনালোকে লগত এখন দিব লাগিব আপোনালোকৰ বিজনেছ প্লেন আৰু বিজনেছ প্লেন যদি আপোনালোকে বনাব জনা নাই তেনেহ'লে মই ডেছক্ৰিপশ্যনৰ লিংক এটা দিছোঁ আপোনালোকে কেনেদৰে বনাব পাৰিব আপোনালোকৰ সেইখিনি আপোনালোকে চাওঁ বুলি ক'লে চাব পাৰিব যিহেতু সেইখিনিও লগত দিব লাগিব বিজনেছ প্লেনত ত' ডকুমেণ্টতে আপোনালোকৰ সেইখিনি পৰিলে আৰু আহি গ'ল আপোনালোকৰ আৰু লগত আপোনালোকে কি কি দিব লাগিব সেইখিনি নথি পত্ৰৰ ক্ষেত্ৰত হ'ল আৰু এতিয়া আপোনালোকে বহুতে সুধি আছিলে যে অমিত বিষয় আন্দোলনৰ এই ফটোকপি ফটোকপিৰ কথা আপোনালোকে বহুতে কমেণ্টৰ জৰিয়তে সুধি আছিলে যে কেনেকুৱা ধৰণৰ কি হ'ব নহ'ব কেনেকুৱা কি হ'ব আগৰ ফটো মাৰি থৈছোঁ আগৰ ফটো হ'বনে নহয় বা আগৰ ফটো ডেলিট হ'ল এতিয়া নতুনকৈ মই হ'বনে নহয় যিহেতু ফৰ্মখনতে উল্লেখ আছে গছপুলিটো আপোনালোকে বৰ্তমান সময়ত জীয়াই আছে নাই যিহেতু গছপুলি আজি ছয় সাত মাহ হৈ গ'ল ত' তেনে ক্ষেত্ৰত গছপুলিটো জীয়াইনে আপোনালোকে কিহে প্ৰমাণ দিব প্ৰথম অৱস্থাত গছপুলিটো মোৰতে আপোনালোকে যিদৰে জি পি এছ কেমেৰাই আপোনালোকে ফটোটো মাৰি দিছিলে তাত আপোনালোকৰ তাৰিখটো ওলাইছিলে তাত আপোনালোকৰ এড্ৰেছটো ওলাইছিলে এই সকলোখিনি তথ্য ওলাইছিলে চ' সেইবাবে এতিয়া বৰ্তমান সময়ত আপোনালোকে কি কৰিব সেই যি জি পি এছ কেমেৰা আছিলে যিদৰে মাৰিছিলে প্ৰথম অৱস্থাত তেনেদৰে আপোনালোকে যি দুটা গছপুলি ৰুইছিলে যিহেতু দুটাকৈ গছপুলি ৰুবলৈ দিছিলে সেই দুটা গছপুলি আপোনালোকে ফটো এতিয়া বৰ্তমান সময়ত তাৰিখটো ওলোৱাকৈ আপোনালোকে জি পি এছ কেমেৰাই মাৰিব আপোনালোকে এড্ৰেছটো সেইখিনি সকলোখিনি ওলাই যাব আৰু আপোনালোকে ষ্টেবল পিন কেতিয়াও ব্যৱহাৰ নকৰিব ফৰ্মখনত লগাওঁতে আপোনালোকে আঠাৰ জৰিয়তে আপোনালোকে সেইখিনি লগাই দিব ফটো কেইখন আৰু এটা কথা মন কৰিব আপোনালোকৰ ফৰ্মখনৰ প্ৰথম ছাইডতে আপোনালোকৰ এটা আছে পাছপৰ্ট চাইজ ফটো আৰু তাতো আপোনালোকে ষ্টেবুল কেতিয়াও পিন ব্যৱহাৰ নকৰিব তাত আপোনালোকে আঠাৰ জৰিয়তে আপোনালোকে লগাই দিব এতিয়া বহুতে সুধি আছিলে যে নথি পত্ৰ আপোনালোকৰ ভুল হ'লে কি কৰিব এতিয়া চাওক ফৰ্মখন আপোনালোকে যিহেতু জমা দিব সেই ফৰ্মখন চাই চাই আপোনালোকক কম্পিউটাৰত আপোনালোকৰ অনলাইন সেইখিনি প্ৰচেছখিনি পিছৰ পৰ্যায়খিনি তেওঁলোকে অফিচাৰে সেইখিনি কৰিব তো মুঠৰ ওপৰত আপোনালোকে ভুল যদি হৈছে কিবা কাৰণত আৰু পৰাপক্ষত আপোনালোকে ভুলটো নকৰিবই ভুল যদি হৈছে এতিয়া বহুতে সুধি আছিলে কি হ'ব হোৱাইট নাই মাৰিলোঁ বা কি নহ'ল এইবাৰ আপোনালোকে ধৰি লওক আপোনালোকৰ নিজৰ নামটোত এ টো ঠাইত অ' হ'ল এতিয়া কি আপুনি অ'ভাগে দি দিব নেকি ডকুমেণ্টত ধৰি লওক আপোনাক এই আছে চ' সেইবাবে সেই ক্ষেত্ৰত আপোনালোকে কাটিয়েই হওক বা হোৱাইট নাই মাৰিয়েই হওক আপোনালোকে যিদৰে দিছে শুদ্ধ কৰি দিব আৰু সেয়ালৈকে আপোনালোকে কাটি পিনি দিয়ক হোৱাইট নাই দিয়ক একচেপ্ট কৰা নকৰা সেইখিনি পিছৰ কথা কিন্তু আপোনালোকে ভুলকৈ ফৰ্মখন দি নিদিব কি কিয়নো ভুলকৈ যদি কিবা এটা দি দিয়ে আপোনালোকৰ ডকুমেণ্টৰ লগত নিমিলিব বেংকৰ পাছবুকৰ কিবা নামটো নিমিলিব তেতিয়া আপোনালোকে শেষমেলি হোৱাটো সম্ভাৱনা বেছি আছে চ' সেইবাবে আপোনালোকে যদি কিবা কাৰণত ভুল হৈছে তেনেহ'লে যদি হোৱাইট নাই মাৰিছে কোনো কথা নাই এইখিনিত ক'ব নাযাওঁ যে মই আপোনালোকে হোৱাদ নাই মাৰ হোৱাইট নাই মৰাটো শুদ্ধ বুলি কিন্তু যিয়ে নহওক আপোনালোকে শুদ্ধ কৰি দিব আৰু এতিয়া আহি গ'ল আটাইতকৈ গুৰুত্বপূৰ্ণ আপোনালোকৰ সংকল্প পথত সাখী কাক দিব সেইখিনি এটা বহুত ডাঙৰ হৈ আছে চ' এতিয়া আপোনালোকে বহুতো ভিডিঅ' চাবলৈ পাইছে হয়তো নিশ্চয় আপোনালোকে সেইখিনি কমেণ্টৰ জৰিয়তে জনাইছে যে এই সাঁখী চহী দিয়াক লৈ এতিয়া সাঁখী চহী দিয়াক লৈ এনেকুৱা ধৰণৰ হৈছে গোটৰ যিসকল সদস্য আছে গোটৰ যিসকল সদস্য দহজনীয়ে হওক বা যেইজনীয়ে নহওক গোটৰ সদস্য আছে তেওঁলোকে সাখী চহী দিব লাগিব বুলি কোনে কৈছে তেওঁলোকৰ সাখী চহী গোটৰ প্ৰেছিডেণ্ট ছেক্ৰেটেৰীয়ে এতিয়া প্ৰেছিডেণ্ট ছেক্ৰেটেৰী চহী কোনে দিব সেই গোটৰ প্ৰেছিডেণ্ট চেক্ৰেটেৰী গোটৰ প্ৰেচিডেণ্ট চেকেটৰী চহী দিব সখী বাইদেউসকলে এতিয়া সখী বাইদেউসকলেও কোনে দিব সখী বাইদেউসকলেও চহী ব্লক ৱাইজাৰ ব্যক্তিয়ে দিব তেনেদৰে সেইখিনি এটা কথা ওলাই আছে চ' সেইবাবে আপোনালোকে যিহেতু ফৰ্মখন আপোনালোকে জমা দিয়াৰ তাৰিখত আপোনালোকৰ নিৰ্দিষ্ট জিলাত সেইখিনি ক'ব আৰু যেতিয়া আপোনালোকে ফৰ্মখন জমা দিবলৈ যাব মাত্ৰ কেৱল চহীটোহে আৰু আপোনালোকৰ গোটৰ সদস্যসকল যাব প্ৰেছিডেণ্ট চেক্ৰেটেৰী সকলোখিনিতো একেলগে যাব আৰু যিটো আপোনালোকৰ পঞ্চায়ত পোৱাই য'তে য'ত জমা দিবলৈ নকয় একেলগতেতো যাব লাগিব চ' সেইবাবে সেই চহীটো দিয়াক লৈ আপোনালোকে যদি আপোনালোকে কিবা এটা মনতে সংগোচুৱ আছে এতিয়া হয় এইবুলি কৈছে বা শুনিছোঁ কোনে দিব নিদিব তো তেনে ক্ষেত্ৰত আপোনালোকে সেই চহীটো লোৱাৰ পৰা বিৰত ৰাখক যেতিয়া নেকি আপোনালোকে ফৰ্মখন জমা দিবলৈ যাব অফিচাৰে যেনেদৰে কয় তেনেদৰে আপোনালোকৰ গোটৰ সেই যি ফৰ্মখনৰ আপোনালোকৰ চহীটো ঠিক তেনেদৰে আপোনালোকে সেই চহীটো ফিল কৰি দিব ত' সেইখিনি আপোনালোকে মনত ৰাখিলে আৰু বিজনেছ প্লেনৰ ক্ষেত্ৰত আপোনালোকে গমেই পালে বিজনেছ প্লেনখন আপোনালোকে বনাব পাৰিব লাগিব সেয়া ছাগলী হওক আপোনালোকে আপোনালোকে গাহৰি হওক কুকুৰা হওক যিয়ে নহওক তেনেদৰে সেইখিনি বনাই নিব আৰু বনাব লাগিব আৰু ডকুমেণ্টৰ ক্ষেত্ৰত সেইখিনি আপোনালোকে গমেই পালে আৰু চাৰি পাঁচ ছয় বুলি কৈছে সেই চাৰি পাঁচ ছয় মাৰ্চৰ ভিতৰত আপোনালোকৰ কোনোবা এটা নিৰ্দিষ্ট তাৰিখত আপোনালোকৰ ফৰ্মখন জমা ল'ব সেইখিনি আগন্তুক দিনত আপডেট আহিব নিশ্চয় আহিলে ভিডিঅ'ৰ জৰিয়তে জনাবলৈ চেষ্টা কৰিম আৰু আজি ভিডিঅ'টোত এইখিনিয়ে আছিলে ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে বহুতেই বেছি ধন্যবাদ আৰু ভিডিঅ'টোত প্ৰথমতে কোৱাৰ দৰে আপোনালোকক চেনেলটোলৈ যদি নতুনকৈ আহিছে আপোনালোক চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে কাষতে থকা বেলাইকণটো প্ৰেছ কৰি অল কৰি থ'ব যাতে নতুন ভিডিঅ' দিয়াৰ লগে লগে আপোনালোকে আগতীয়াকৈ চাবলৈ পায় তো সেইখিনিয়ে কথা আছিলে আপোনালোকে ফৰ্মখন ফিল আপ কৰাৰ ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰিব সেইখিনি গুৰুত্বভাৱে ল'ব যাতে কোনো ধৰণৰ ভুল নহয় যাতে আপোনালোকৰ ফৰ্মখন চাই ওপৰ অফিচাৰসকলে আপোনালোকৰ যি অনলাইন বা তেওঁলোকে যি কম্পিউটাৰত ছেভ কৰিব তেওঁলোকৰ ক্ষেত্ৰত যাতে কোনো ধৰণৰ এটা ভুল বান্ধি নহয় সেইটোলৈ কথালৈ মন কৰিব মুঠৰ ওপৰত ফৰ্মখন শুদ্ধকৈ পূৰাবলৈ আপোনালোকে চেষ্টা কৰিব আজিৰ ভিডিঅ'টো এইখিনি আছে